নমস্কাৰ। আজি আমি শিক্ষণ শিকন সামগ্ৰী আৰু সঁজুলি সম্পৰ্কে কিছু আলোচনা কৰিবলৈ আগবাঢ়িছোঁ আৰু এই সঁজুলিসমূহ আমি মাল্টিমিডিয়াৰ মাধ্যমেৰে কেনেকৈ আমি আমাৰ শিক্ষানুষ্ঠানত বা আমাৰ শ্ৰেণীকোঠাত আমি আমাৰ এই শিক্ষণ সঁজুলিসমূহ আমি ব্যৱহাৰ কৰিব পাৰোঁ সেই সম্পৰ্কে আমি কিছু আলোচনা আগবঢ়াম। আজি আমাৰ মূল বিষয় হৈছে যে শৈক্ষিক অনুষ্ঠানত বা শিক্ষাৰ ক্ষেত্ৰত ব্যৱহাৰযোগ্য মাল্টিমিডিয়া আৰু এই মাল্টিমিডিয়াসমূহক আমি কেনেদৰে আমি আমাৰ শৈক্ষিক ক্ষেত্ৰত বা আমাৰ শিক্ষানুষ্ঠানত বা আমাৰ শ্ৰেণীকোঠাত আমাৰ বিষয়ৰ পাঠদানৰ ক্ষেত্ৰত আমি ব্যৱহাৰ কৰিব পাৰোঁ সেই সম্পৰ্কে আমি কিছু আলোচনা আগবঢ়াব বিচাৰিছোঁ। এতিয়া আমি আহিছোঁ মাল্টিমিডিয়া কি। মাল্টিমিডিয়া যে যোগাযোগৰ ক্ষেত্ৰত নতুবা কোনো এটা বিষয় প্ৰকাশৰ ক্ষেত্ৰত যদি এটাতকৈ অধিক মাধ্যম যেনে শ্ৰৱণমূলক, দৃশ্যমূলক, দৃশ্য ব্যৱহাৰ কৰা হয় তেনেহ'লে তাক মাল্টিমিডিয়া বুলি কোৱা হয়। অৰ্থাৎ একোটা বিষয়ৰ অধ্যয়নৰ ক্ষেত্ৰত বা শিক্ষণৰ ক্ষেত্ৰত যদি আমি এটাতকৈ অধিক মাধ্যমৰ প্ৰয়োগ কৰোঁ, ধৰা হওক যদি শ্ৰৱণমূলক মাধ্যমৰ আমি ব্যৱহাৰ কৰোঁ বা তাৰ লগে লগে যদি আমি দৃশ্য শ্ৰব্যমূলক মাধ্যমৰ ব্যৱহাৰ কৰোঁ আৰু তাৰ লগে লগে যদি আমি দৃশ্যমূলক মাধ্যমৰ ব্যৱহাৰ কৰোঁ, গতিকে আটাইখিনিকে এই তিনিটা মাধ্যমক একেলগে আমি মাল্টিমিডিয়া বুলি ক'ব পাৰোঁ। এতিয়া আমি আহিছোঁ মাধ্যম কি বা সঁজুলি কি আৰু সামগ্ৰী কি। মাধ্যম হৈছে যে এটা ইন্দ্ৰিয়গ্ৰাহ্য এটা বিষয় যাৰ জৰিয়তে আমি আমাৰ মগজুৰ লগত আমাৰ যিটো লক্ষ্য বস্তু তাৰ লগত সম্পৰ্ক আমি স্থাপন কৰিব পাৰোঁ। ধৰা হওক আমি আমাৰ শিক্ষানুষ্ঠানত আমি এটা বিষয়ৰ বিষয়ে অধ্যয়ন কৰিবলৈ গৈছোঁ বা এটা বিষয় সম্পৰ্কে জ্ঞান লাভ কৰিবলৈ গৈছোঁ। সেই বিষয়টোৰ লগত জড়িত বিভিন্ন দিশৰ লগত আমাৰ মগজুৰ যি সম্পৰ্ক আমি যেনেদৰে কৰোঁ মগজুৰ সম্পৰ্ক, সেই সম্পৰ্কটো বা আমি যিধৰণে আমি যি প্ৰক্ৰিয়াৰ মাজেৰে আমি সম্পৰ্ক সাধন কৰোঁ, যোগাযোগ স্থাপন কৰোঁ, আমি সেই প্ৰক্ৰিয়াটোকে আমি মাধ্যম বুলি কওঁ। যেনে ধৰা হওক আমি প্ৰথমতে এটা বিষয়ৰ সম্পৰ্কে আলোচনা কৰিবলৈ বা বিষয় সম্পৰ্কে জ্ঞান লাভ কৰিবলৈ যোৱাৰ লগে লগে সেই বিষয়টোৰ লগত আমাৰ মগজুৰ এটা সম্পৰ্ক বা এটা সংযোগ স্থাপন কৰিব লাগিব। আৰু আমি সেই সম্পৰ্কটো কি ধৰণে স্থাপন কৰিব পাৰোঁ, যে আমাৰ ইন্দ্ৰিয়ৰ যোগেদি, ধৰা হওক আমাৰ চকুৰ যোগেদি, আমাৰ ঘ্ৰাণৰ যোগেদি বা আমাৰ কাণৰ যোগেদি, শ্ৰৱণ শক্তিৰ যোগেদি আমি তাৰ লগত সম্পৰ্ক স্থাপন কৰিব পাৰোঁ। আৰু এই যে সম্পৰ্ক স্থাপন কৰাৰ প্ৰক্ৰিয়া, এই প্ৰক্ৰিয়াটোকে আমি মাধ্যম বুলি কওঁ। ধৰা হওক যে এটা বিষয় সম্পৰ্কে আমি জ্ঞান আহৰণ কৰিবলৈ গৈছোঁ, ধৰা হওক আমি লৈছোঁ এটা উদাহৰণস্বৰূপে এডাল গছ সম্পৰ্কে আমি কিছু জ্ঞান আহৰণ কৰিবলৈ বিচাৰিছোঁ। আৰু গছডাল প্ৰথমতে আমি কি কৰিম, আমি আমাৰ দৃশ্য বা চকুৰ যোগেদি, আমাৰ দৃষ্টিশক্তিৰ যোগেদি গছডালৰ লগত আমাৰ সংযোগ স্থাপন কৰিবলৈ বিচাৰিম। আৰু তাৰ যোগেদি আমি কি কৰিম, যে গছ সম্পৰ্কে থকা বিভিন্ন জ্ঞান বা বিভিন্ন দিশ সম্পৰ্কে আমি তথ্য আহৰণ কৰিম আৰু তাৰ যোগেদি আমি জ্ঞান লাভ কৰিম। আৰু এই যিটো মাধ্যম, আমি এই মাধ্যমটোক আমি ক'ব পাৰোঁ যে এইটো দৃশ্যমূলক মাধ্যম। যে মাধ্যম হৈছে যি ইন্দ্ৰিয়গ্ৰাহ্য প্ৰক্ৰিয়াৰ যোগেদি লক্ষ্যবস্তু আৰু মগজুৰ মাজত যোগাযোগ স্থাপন কৰিব পাৰি। অৰ্থাৎ মাধ্যম যাৰ জৰিয়তে আমি নিৰ্দিষ্ট লক্ষ্যবস্তু, আমাৰ নিৰ্দিষ্ট লক্ষ্যবস্তু আৰু আমাৰ মগজুৰ মাজত আমি সংযোগ সাধন কৰিব পাৰোঁ, আমি তাকেই মাধ্যম বুলি ক'ব পাৰোঁ। সাধাৰণতে শৈক্ষিক ক্ষেত্ৰত আমি তিনিটা মাধ্যম বিশেষভাৱে আমি ব্যৱহাৰ কৰোঁ, সেয়া হৈছে দৃশ্যমূলক মাধ্যম, শ্ৰব্যমূলক মাধ্যম আৰু দৃশ্য শ্ৰব্যমূলক মাধ্যম। এতিয়া আহিছোঁ আমি সঁজুলি কি। শৈক্ষিক ক্ষেত্ৰত ব্যৱহৃত আমি জানো যে আমি আমাৰ শিক্ষানুষ্ঠানত বা আমাৰ শ্ৰেণীকোঠাত কোনো এটা বিষয় সম্পৰ্কে আমি অধ্যয়ন কৰিবলৈ যাওঁতে আমি বিভিন্ন ধৰণৰ সঁজুলি ব্যৱহাৰ কৰোঁ বা বিভিন্ন ধৰণৰ আমি বিশেষ বস্তুৰ ব্যৱহাৰ কৰোঁ। আৰু এই বস্তুসমূহকে আমি ইয়াৰ কিছুমান বস্তুক বা কিছুমান সামগ্ৰীক আমি সঁজুলি বুলি ক'ব পাৰোঁ। অৰ্থাৎ সঁজুলি হৈছে যাৰ জৰিয়তে কোনো এটা বিষয় বা বিষয়ৰ অন্তৰ্গত বিভিন্ন দিশসমূহ উপস্থাপন কৰিব পাৰি। ধৰা হওক যে আমি পূৰ্বতে আমি কি কৰিছিলোঁ, এটা গছৰ উদাহৰণ লৈছিলোঁ। আমি এতিয়াও এডাল গছৰ উদাহৰণ ল'ব বিচাৰিছোঁ। আৰু আমি দেখিছোঁ যে যেতিয়া আমি এডাল গছৰ বিষয়ে আমি অধ্যয়ন কৰিবলৈ যাওঁ বা গছৰ বিষয়ে আমি জ্ঞান লাভ কৰিবলৈ যাওঁ, যে আমি
সঁজুলিৰ যোগেদি আমি কিছুমান সঁজুলিৰ যোগেদি সেই গছডালক বা সেই গছডালৰ বিভিন্ন দিশসমূহ আমাৰ শ্ৰেণীকোঠাত আমি উপস্থাপন কৰিব পাৰোঁ। আমি জানো যে এডাল গছ বৃহৎ গছ হ'ব পাৰে, সৰু গছ হ'ব পাৰে, আৰু সেই বৃহৎ গছসমূহক আমি আমাৰ শ্ৰেণীকোঠাত আমি উপস্থাপন কৰিব নোৱাৰোঁ। গতিকে সেই গছডালৰ বিভিন্ন দিশসমূহ আমি আমাৰ শ্ৰেণীকোঠাত আমাৰ বিভিন্ন ধৰণে আমি তাক উপস্থাপন কৰিব পাৰোঁ। আৰু এই উপস্থাপন কৰাৰ পদ্ধতিসমূহ যি ধৰণে আমি উপস্থাপন কৰিব পাৰোঁ এডাল গছক, বা ধৰক আমি এটা বাঘৰ বিষয়ে আমি জানিব বিচাৰিছোঁ, আমি বাঘৰ বিভিন্ন দিশ বা বাঘৰ বিভিন্ন বৈশিষ্ট্য সম্পৰ্কে আমি আমি জ্ঞান আহৰণ কৰিব বিচাৰিছোঁ বা জানিব বিচাৰিছোঁ, কিন্তু শ্ৰেণীকোঠাত এটা সঁচাসচি বাঘ অনাটো কোনো পধ্যেই সহজসাধ্য নহয়, ই বিপদজনক। গতিকে আমি বাঘৰ বিষয়ে জানিবলৈ যাওঁতে আমি বাঘৰ বিভিন্ন গুণাগুণসমূহ বা বিভিন্ন বৈশিষ্ট্যসমূহ আমাৰ শ্ৰেণীকোঠাত আমি বিভিন্ন ধৰণে উপস্থাপন কৰিব পাৰোঁ। আৰু এই উপস্থাপন কৰাৰ যি প্ৰক্ৰিয়া বা যি পদ্ধতি আমি থাকে সেইসমূহকে আমি বা উপস্থাপন কৰাৰ যি ব্যৱস্থা সেই ব্যৱস্থা বা উপাদানসমূহক আমি কি কৰিব পাৰোঁ, সঁজুলি বুলি কওঁ। যেনে ধৰক আমি সঁজুলিৰ উদাহৰণস্বৰূপে আমি ব্লেকবোৰ্ড ধৰিব পাৰোঁ, যে ব্লেকবোৰ্ড বা ফলকত আমি চক পেঞ্চিল বা মাৰ্কাৰ পেনেৰে আমি কি কৰিব পাৰোঁ, বাঘৰ চিত্ৰ আঁকিব পাৰোঁ, আৰু ছাত্ৰ ছাত্ৰীক বা শিকাৰুসকলক আমি বাঘ সম্পৰ্কে বিভিন্ন জ্ঞান প্ৰদান কৰিব পাৰোঁ। এতিয়া এই যে ফলকখন, এই যে ব্লেকবোৰ্ডখন, এই ব্লেকবোৰ্ডখন হ'ব আমাৰ সঁজুলি। এতিয়া আহিছোঁ সামগ্ৰী। সামগ্ৰী কি? বিষয়ৰ লগত সংগতি থকা যিসমূহ উপাদান সঁজুলিৰ জৰিয়তে উপস্থাপন কৰিব পাৰি। অৰ্থাৎ আমি জানিলোঁ যে সঁজুলি কি, যে এখন ব্লেকবোৰ্ড এখন সঁজুলি হ'ব পাৰে, বা আন আন কিছুমান বস্তু আমি সঁজুলি হ'ব পাৰে। আমি পৰৱৰ্তী সময়ত আমি সঁজুলিৰ বিভিন্ন উদাহৰণৰ জৰিয়তে আমি বুজাম যে এই সঁজুলিসমূহত আমি যিসমূহ সামগ্ৰীৰে বিষয়বস্তু সম্পৰ্কে উপস্থাপন কৰোঁ আমি তাকে সামগ্ৰী বুলি কওঁ। ধৰা হওক চক পেঞ্চিল এডাল সামগ্ৰী হ'ব পাৰে, বা কাঠৰ টুকুৰা এটা সামগ্ৰী হ'ব পাৰে, বা শিল এটুকুৰা সামগ্ৰী হ'ব পাৰে। এই ধৰণৰ সামগ্ৰীৰ জৰিয়তে আমি যেতিয়া সঁজুলি এটাত কোনো এটা বিষয় সম্পৰ্কে আমি উপস্থাপন কৰোঁ, সেই সঁজুলিটোত উপস্থাপন কৰা সামগ্ৰীসমূহকে আমি বা উপাদানসমূহকে আমি সামগ্ৰী বুলি কওঁ। এতিয়া আহিছোঁ আমি শৈক্ষিক ক্ষেত্ৰত উপযোগী হিচাপে বিবেচিত মাধ্যম। আমি শৈক্ষিক ক্ষেত্ৰত কেনেধৰণৰ আমি মাধ্যম ব্যৱহাৰ কৰিব পাৰোঁ, কেনেধৰণৰ মাধ্যমৰ জৰিয়তে আমি কোনো এটা বিষয় আমাৰ শিক্ষানুষ্ঠানত বা আমাৰ শ্ৰেণীকোঠাত ছাত্ৰ ছাত্ৰীসকলৰ আগত বা শিকাৰুসকলৰ আগত উপস্থাপন কৰিব পাৰোঁ। প্ৰথম উপযোগী মাধ্যম হৈছে শ্ৰৱণমূলক মাধ্যম। শ্ৰৱণমূলক মাধ্যম হৈছে যে শ্ৰৱণ ইন্দ্ৰিয়ৰ জৰিয়তে লক্ষ্যবস্তু আৰু মগজুৰ মাজত সংযোগ সাধন কৰি কোনো এটা বিষয় সম্পৰ্কে জ্ঞান আহৰণ কৰাৰ যি প্ৰক্ৰিয়া তাকে শ্ৰৱণমূলক মাধ্যম বুলি কোৱা হয়। অৰ্থাৎ কোনো এটা বিষয় সম্পৰ্কে জ্ঞান আহৰণ কৰিবলৈ যাওঁতে যদি শ্ৰৱণ ইন্দ্ৰিয়ৰ ব্যৱহাৰ কৰা হয় বা শ্ৰৱণ ইন্দ্ৰিয়ৰ যোগেদি সেই বিষয়ৰ লগত আমাৰ মগজুৰ সংযোগ সাধন কৰা হয় তাকে আমি শ্ৰৱণমূলক মাধ্যম বুলি কওঁ। দৃশ্যমূলক মাধ্যম হৈছে যে দৰ্শন ইন্দ্ৰিয়ৰ জৰিয়তে লক্ষ্যবস্তু আৰু মগজুৰ মাজত সংযোগ সাধন কৰি কোনো এটা বিষয় সম্পৰ্কে জ্ঞান আহৰণ কৰাৰ যি প্ৰক্ৰিয়া তাকে দৃশ্যমূলক মাধ্যম বুলি কোৱা হয়। অৰ্থাৎ বিষয় সম্পৰ্কে জ্ঞান আহৰণ কৰিবলৈ যাওঁতে যদি আমাৰ চকুৰ ব্যৱহাৰ হয় আৰু চকুৰ জৰিয়তে চকুৰ দৃষ্টিৰ যোগেদি বিষয় আৰু আমাৰ মগজুৰ মাজত সংযোগ সাধন কৰা হয় আৰু তাৰ জৰিয়তে আমি জ্ঞান লাভ কৰা হয় আৰু সেই প্ৰক্ৰিয়াটোকে বা সেই মাধ্যমটোকে আমি দৃশ্যমূলক মাধ্যম বুলি কওঁ। শ্ৰৱণমূলক মাধ্যম হৈছে যে শ্ৰৱণ আৰু দৰ্শন ইন্দ্ৰিয়ৰ জৰিয়তে লক্ষ্যবস্তু আৰু মগজুৰ মাজত সংযোগ সাধন কৰি কোনো এটা বিষয় সম্পৰ্কে জ্ঞান আহৰণ কৰাৰ যি প্ৰক্ৰিয়া তাকে শ্ৰৱণমূলক মাধ্যম বুলি কোৱা হয়। এই প্ৰক্ৰিয়াটোত আমি দেখিছোঁ যে শ্ৰৱণমূলক মাধ্যমত আমাৰ কাণৰ ব্যৱহাৰ কৰা হয়, দৃশ্যমূলক মাধ্যমত আমাৰ চকুৰ ব্যৱহাৰ কৰা হয়, আৰু দৃশ্য শ্ৰৱণমূলক মাধ্যমত চকু আৰু কাণ দুয়োটাই ব্যৱহাৰ কৰা হয়। এতিয়া আহিছোঁ আমি মাধ্যম অনুসৰি শৈক্ষিক সঁজুলি। অৰ্থাৎ মাধ্যম অনুসৰি আমি আমাৰ শিক্ষানুষ্ঠানত বা আমাৰ শ্ৰেণীকোঠাত আমি কি কি ধৰণৰ সঁজুলি আমি ব্যৱহাৰ কৰিব পাৰোঁ বা কি কি ধৰণৰ সঁজুলি ব্যৱহাৰ কৰা হয় আমি সেই সম্পৰ্কে কিছু আলোচনা কৰিম। প্ৰথম,
শ্রব্যমূলক মাধ্যম আর ইয়ার অন্তর্গত সঁজুলি সমূহের বিষয়ে আমি কিছু জ্ঞান আহরণ করো যে শ্রব্যমূলক সঁজুলি হৈছে সেইবিলাক সঁজুলি যার যোগেদি প্রেরণ করা বার্তা সমূহ আমি শ্রবণ প্রক্রিয়ার জড়িয়ে বা কানেরে শুনি আয়ত্ত করব পারো। অর্থাৎ শ্রবণমূলক মাধ্যম আর ইয়ার অন্তর্গত সঁজুলির জড়িয়ে আমি আমার কানেরে বিষয়বস্তু সম্পর্কে জ্ঞান আহরণ করব পারো। অর্থাৎ এই সামগ্রী সমূহের যোগেদি আমি আমার শ্রবণ ইন্দ্রিয়ের লগত সংযোগ সাধন করে বিষয় সম্পর্কে জ্ঞান আহরণ করব পারো। শিক্ষা ব্যবস্থার উপযোগী কেটামান শ্রবণমূলক সঁজুলি হৈছে যেনে অনাতাঁর যন্ত্র বা রেডিও, টেপ রেকর্ডার, ক্যাসেট, সিডি ইত্যাদি। এতিয়া আহিছো আমি অনাতাঁর যন্ত্রের যোগেদি আমি কেনেদরে আমি বিষয় সম্পর্কে জ্ঞান আহরণ করব পারো। আমি জানো যে আমি আজিরপরা 10 বছর আগতে আমি কি করেছিলো, আমার প্রত্যেকরে অনাতাঁর যন্ত্রের প্রতি অত্যধিক সে সম্পর্কে আমি অত্যধিক শুনেছিলো বা সেই সময় অত্যধিক প্রচলন আছিল। আর এই অনাতাঁর যন্ত্রের যোগেদি গীত মাতর উপরও গীত মাত নাটক আদির উপরও বিভিন্ন বিষয় সম্পর্কে বিভিন্ন আলোচনারও সম্প্রচার হয়েছিল। আর এই আলোচনা সমূহের যোগেদি বা এই আলোচনা সমূহ আমি শুনি এই আলোচনাত আলোচিত বিভিন্ন বিষয় সম্পর্কে আমি জ্ঞান আহরণ করব পারো। যে ধরক আজির বতর সম্পর্কে বা বিভিন্ন ভৌগোলিক পরিবেশের বিষয়ে বা বিভিন্ন রাজনৈতিক পরিবেশের বিষয়ে রেডিওর যোগেদি বা অনাতাঁর যন্ত্রের যোগেদি বিভিন্ন ধরনের আলোচনা বা বিভিন্ন ধরনের বিশেষজ্ঞর লগত করা বিভিন্ন আলোচনার সম্প্রচার হয়েছিল। আর সেই সম্প্রচারের যোগেদি আমি বিভিন্ন ধরনের আমি তথ্য লাভ করবলে সক্ষম হোক আর তার লগে লগে আমি সেই বিষয় সম্পর্কে আমি জ্ঞান আহরণ করব পারো। টেপ রেকর্ডার, টেপ রেকর্ডারও একটা অন্যতম শ্রব্যমূলক মাধ্যম হব পারে যে টেপ রেকর্ডারের যোগেদি আমি বিভিন্ন ধরনের আমি তথ্য আমি আহরণ করব পারো। যে ধরক যদি আমি ভাষা বিজ্ঞান সম্পর্কে আমি যদি অধ্যয়ন করবলে যাও বা অধ্যয়ন করব বিচারো তেনেহলে আমি টেপ রেকর্ডারের যোগেদি যিকোনো একটা ভাষার বা আমার লক্ষ্য ভাষাটো কোৱা যিসকল মানুষে সেই লক্ষ্য ভাষাটো কয় বা যিসকল মানুষের মাজত সেই লক্ষ্য ভাষাটো প্রচলিত সেই অঞ্চল সমূহ গৈ আমি সেই লক্ষ্য ভাষা সম্পর্কে আমি কিছু তথ্য আহরণ করব পাৰো বা রেকর্ড করে আনিব পাৰো। আর তার যোগেদি আমি সেই ভাষাটোর অন্তর্গত সেই ভাষাটোর বিভিন্ন উপাদান সমূহ আমি বিশ্লেষণ করব পাৰো আর সেই বিশ্লেষণের যোগেদি আমি বিভিন্ন ধরনের জ্ঞান লাভ করব পাৰো। গতি টেপ রেকর্ডারের যোগেদিও আমি বিভিন্ন ধরনের জ্ঞান আমি আহরণ করব পাৰো। তারপরেও আমি শ্রব্যমূলক মাধ্যম হিসাবে বিভিন্ন ধরনের ক্যাসেট, সিডি আদিও প্রয়োগ করব পাৰো। আমি জানো যে আমার বজারত বিভিন্ন ধরনের শৈক্ষিক ক্যাসেট বা সিডির ব্যবহার আছে আর প্রচলন আছে আর সেই সমূহ আমি আমার দোকানের বা বজারের আমি কিনি আনি আমার শৈক্ষিক কেন্দ্রত বা আমার শিক্ষানুষ্ঠান ব্যবহার করে তার যোগেদি আমি জ্ঞান আমি আমার শিকারুসলক জ্ঞান দিব পারো বা আমার ছাত্র ছাত্রীসলক জ্ঞান দিব পারো। এতিয়া আহিছো আমি দৃশ্যমূলক মাধ্যমের অন্তর্গত সঁজুলি সম্পর্কে কিছু কথা জানিবলৈ যে দৃশ্যমূলক মাধ্যমের অন্তর্গত কি কি সঁজুলি থাকিব পাৰে আর এই সঁজুলি সমূহ আমি কেনেদরে ব্যবহার করব পাৰো আর তার যোগেদি আমি কেনেদরে জ্ঞান আয়ত্ত করব পাৰো। যে দৃশ্যমূলক সঁজুলি হৈছে সেইবিলাক সঁজুলি যার যোগেদি প্রেরণ করা বার্তা সমূহ আমি দর্শন প্রক্রিয়ার জড়িয়ে বা চকুরে দেখি আয়ত্ত করব পাৰো। অর্থাৎ এই মাধ্যমের অন্তর্গত সেইবিলাক হৈছে সঁজুলি যিসমূহ আমি আমার চকুরে দেখি বা চকুর যোগেদি আমার দৃষ্টির যোগেদি আমি চাই তারপর আমি বিভিন্ন ধরনের জ্ঞান আহরণ করব পাৰো। এই মাধ্যমের অন্তর্গত কেটামান গুরুত্বপূর্ণ সঁজুলি হৈছে যেনে ফলক বা বোর্ড, যেনে চক পেন্সিল ফলক বা চক পেন্সিল বোর্ড, ফ্লেনেল কাপড়ের ফলক, চুম্বকীয় ফলক ইত্যাদি। যেনে ফলক আমি আমার শিক্ষানুষ্ঠানত আমি দেখিছো যে অত্যধিক প্রচলন থকা দৃশ্যমূলক সঁজুলি হৈছে আমার চক পেন্সিল ফলক বা ব্ল্যাকবোর্ড, যাক আমি ব্ল্যাকবোর্ড বুলি কও সেয়া হৈছে চক পেন্সিল ফলক। আর আমার শিক্ষানুষ্ঠানের সময় প্রতিটি শ্রেণীকোঠাতে ইয়ার যথেষ্ট ব্যবহার করা হয়। যেতিয়া কোনো একটা বিষয় সম্পর্কে জ্ঞান দিবলৈ যোৱা হয় সেই বিষয়ের অন্তর্গত বিভিন্ন উপাদান সমূহ চক পেন্সিলের জড়িয়ে ব্ল্যাকবোর্ড বা ফলকত
লিখি দিয়া হয় আৰু তাৰ জৰিয়তে শিক্ষাৰুৱে বা ছাত্ৰ-ছাত্ৰীসকলে বিভিন্ন ধৰণৰ তথ্য আহৰণ কৰিব পাৰে আৰু তাৰ যোগেদি জ্ঞান লাভ কৰিব পাৰে। ফ্লেনেল কাপোৰৰ ফলক হৈছে এখন কাপোৰৰ যোগেদি নিৰ্মিত ফলক যাত বিভিন্ন বিষয়ৰ অন্তৰ্গত বিভিন্ন দিশসমূহ পিনৰ যোগেদি বা আঠাৰ যোগেদি তাত উপস্থাপন কৰা হয় আৰু তাৰ যোগেদি ছাত্ৰ-ছাত্ৰী বা শিকাৰুসকলক সেই সম্পৰ্কে জ্ঞান দিবলৈ চেষ্টা কৰা হয়। চুম্বকীয় ফলকো ফ্লেনেল কাপোৰৰ নিচিনাই এক প্ৰকাৰৰ ফলক, কেৱল তাত চুম্বকীয় ফলকত চুম্বকৰ জৰিয়তে বিষয়ৰ অন্তৰ্গত বিভিন্ন উপাদানসমূহ আঁৰি থোৱা হয় বা উপস্থাপন কৰাৰ চেষ্টা কৰা হয়। আন এক প্ৰকাৰৰ গুৰুত্বপূৰ্ণ দৃশ্যমূলক সঁজুলি হৈছে যেনে ঘোষণা পত্ৰ, যাক আমি বুলেটিন বোৰ্ড বুলি কওঁ, আৰু এই বুলেটিন বোৰ্ডৰ যোগেদি আমি বিভিন্ন তথ্য ছাত্ৰ ছাত্ৰীসকল বা শিক্ষকসকলক দিব পাৰোঁ। আমি বুলেটিন বোৰ্ড দেখিছোঁ যে ধৰা হওক শ্ৰেণীকোঠাৰ সময়সূচী আমি বুলেটিন বোৰ্ডৰ যোগেদি আমি ছাত্ৰ ছাত্ৰীসকলক দিওঁ, বা বিভিন্ন ধৰণৰ তথ্য বা বিভিন্ন ধৰণৰ জ্ঞান বা জাননী আদি আমি বুলেটিন বোৰ্ডৰ জৰিয়তে বা ঘোষণা পত্ৰৰ যোগেদি আমি ছাত্ৰ ছাত্ৰীসকলক দিওঁ, বা আমাৰ শিক্ষানুষ্ঠান বা আমাৰ শ্ৰেণীকোঠাত আমি ব্যৱহাৰ কৰোঁ। আন এক প্ৰকাৰৰ দৃশ্যমূলক মাধ্যম হৈছে যে প্ৰাচীৰ পত্ৰিকা। আমি প্ৰাচীৰ পত্ৰিকাৰ ব্যৱহাৰ সম্পৰ্কে আমি প্ৰায় সকলোৱে জানো যে প্ৰাচীৰ পত্ৰিকা বা ৱাল মেগাজিন কেৱল আমি বেছিভাগ ক্ষেত্ৰতে আমি দেখিছোঁ যে আমাৰ সাহিত্য বা আমাৰ বিষয়ৰ অন্তৰ্গত বিভিন্ন দিশ সম্পৰ্কে আলোচিত বা সেই সম্পৰ্কে অধ্যয়ন কৰা বিভিন্ন লিখনিসমূহ আমি প্ৰাচীৰ পত্ৰিকাৰ যোগেদি আমি উপস্থাপন কৰোঁ, আৰু তাৰ যোগেদি সেই বিষয়ৰ অন্তৰ্গত বিভিন্ন নতুন নতুন তথ্য আমি লাভ কৰিব পাৰোঁ। আন এটা গুৰুত্বপূৰ্ণ দৃশ্যমূলক সঁজুলি হৈছে ফ্লেশ কাৰ্ড। ফ্লেশ কাৰ্ড হৈছে কিছুমান কাগজ বা কাগজৰ টুকুৰা, আৰু এই টুকুৰাসমূহৰ যোগেদি আমি বিভিন্ন ধৰণৰ তথ্য উপস্থাপন কৰিব পাৰোঁ ছাত্ৰ ছাত্ৰীসকলৰ সন্মুখত বা শিকাৰুসকলৰ সন্মুখত। এই প্ৰক্ৰিয়াত কেইখনমান আমি কাগজৰ টুকুৰা ল'ব পাৰোঁ, আৰু সেই কাগজসমূহত আমি কোনো এটা বিষয়ৰ অন্তৰ্গত বিভিন্ন তথ্যসমূহ, যিসমূহ মূল তথ্য, সেই মূল তথ্যসমূহ আমি তাত লিপিবদ্ধ কৰিব পাৰোঁ, আৰু সেই কাগজৰ টুকুৰাসমূহ আমি ছাত্ৰ ছাত্ৰীসকলৰ সন্মুখত বা শিক্ষানুষ্ঠানত আমি চকুৰ আগত উপস্থাপন কৰিব পাৰোঁ, আৰু তাৰ যোগেদি সেই বিষয়ৰ অন্তৰ্গত কি বিষয় থাকিব পাৰে বা সেইসমূহ কেনেধৰণৰ, তাৰ বৈশিষ্ট্য কেনেকুৱা, সেই বৈশিষ্ট্যসমূহ আমি ছাত্ৰ ছাত্ৰীসকলক বুজাই দিব পাৰোঁ। ধৰা হওক আজিৰ এই আলোচনাত মই কি কৰিছোঁ, PPT বা পাৱাৰ পইণ্ট ব্যৱহাৰ কৰিছোঁ, আৰু এই পাৱাৰ পইণ্টৰ এখন শ্লাইডক যদি আমি প্ৰিণ্ট কৰোঁ বা আমি তাক প্ৰিণ্ট কৰি লওঁ, তেনেহ'লে এই প্ৰিণ্টখনে হ'ব এখন ফ্লেশ কাৰ্ড, বা এইখনকে যদি আমি ছাত্ৰ ছাত্ৰীসকলৰ সন্মুখত মুদ্ৰিত ৰূপত আমি উপস্থাপন কৰোঁ, আৰু তাৰ যোগেদি ধৰা হওক এইখন শ্লাইডত মোৰ আছে যে দৃশ্যমূলক মাধ্যমৰ অন্তৰ্গত সঁজুলি। এই শ্লাইডখনকে যদি আমি মুদ্ৰিত কৰোঁ, আৰু মুদ্ৰিত কৰা যি কাগজৰ টুকুৰা, যি কাগজ, সেইখন যদি আমি ছাত্ৰ ছাত্ৰীসকলৰ সন্মুখত উপস্থাপন কৰোঁ, আৰু সেই উপস্থাপন কৰি আমি তাৰ অন্তৰ্গত বিভিন্ন বিষয়সমূহ আমি বুজাই দিওঁ, সেইখনে এখন ফ্লেশ কাৰ্ড হ'ব। এতিয়া আহিছোঁ আমি দৃশ্য শ্ৰব্যমূলক মাধ্যমৰ অন্তৰ্গত সঁজুলি সম্পৰ্কে কিছু জানিবলৈ, বা ইয়াৰ অন্তৰ্গত কি সঁজুলি থাকিব পাৰে, আৰু ইয়াৰ যোগেদি আমি কেনেধৰণে আমি কোনো এটা বিষয় সম্পৰ্কে জ্ঞান আহৰণ কৰিব পাৰোঁ। দৃশ্য শ্ৰব্যমূলক মাধ্যমৰ অন্তৰ্গত সঁজুলি হৈছে সেইসমূহ সঁজুলি যাৰ যোগেদি প্ৰেৰণ কৰা বাৰ্তাসমূহ আমি শ্ৰৱণ প্ৰক্ৰিয়াৰ লগে লগে গ্ৰহণ প্ৰক্ৰিয়াৰ তুৰুতাৰ জৰিয়তে বা কাণেৰে শুনি আয়ত্ত কৰিব পাৰোঁ। অৰ্থাৎ এই প্ৰক্ৰিয়াত আমি আমাৰ দৃষ্টিশক্তিৰ লগতে আমাৰ শ্ৰৱণ শক্তিৰো প্ৰয়োগ হয়, আৰু এই দুয়োটা শক্তিৰ যোগেদি আমি আমাৰ বিষয়বস্তুৰ লগত আমাৰ মগজুৰ সম্পৰ্ক সাধন কৰোঁ। অৰ্থাৎ এই মাধ্যমত আমাৰ কাণ আৰু আমাৰ চকু দুয়োটা ইন্দ্ৰিয়ৰে ব্যৱহাৰ হয়। কেইটামান দৃশ্য শ্ৰব্যমূলক সঁজুলি হৈছে যে মোবাইল, দূৰদৰ্শন, কম্পিউটাৰ। আমি আমাৰ মোবাইলৰ ব্যৱহাৰ সম্পৰ্কে আমি প্ৰায় সকলোৰে জ্ঞাত যে মোবাইল আমি বিভিন্ন ধৰণে ব্যৱহাৰ কৰিব পাৰোঁ,
মোবাইলত আমি গান শুনিব পাৰোঁ, আমি বিভিন্ন ধৰণৰ চলচ্চিত্ৰ চাব পাৰোঁ, বা মোবাইলৰ যোগেদি আমি বিভিন্ন ধৰণৰ তথ্য আহৰণ কৰিব পাৰোঁ। আৰু মোবাইল এইকাৰণেই দৃশ্য শ্ৰব্যমূলক মাধ্যম যে আমি ইয়াত ছবি চাব পাৰোঁ আৰু তাৰ লগে লগে আমি ইয়াত ইয়াৰ জৰিয়তে প্ৰচাৰিত বিভিন্ন শব্দসমূহ আমি আমাৰ শ্ৰৱণ ইন্দ্ৰিয়ৰ যোগেদি আমি আয়ত্ত কৰিব পাৰোঁ আৰু সেই তাৰ যোগেদি আমি বিভিন্ন ধৰণৰ জ্ঞান আহৰণ কৰিব পাৰোঁ। আন এটা গুৰুত্বপূৰ্ণ দৃশ্য শ্ৰব্যমূলক মাধ্যম হৈছে দূৰদৰ্শন। এতিয়া দূৰদৰ্শন বহুলভাৱে প্ৰচলিত, প্ৰায় প্ৰতি ঘৰতে আমি দূৰদৰ্শন দেখিবলৈ পাওঁ আৰু এই দূৰদৰ্শনৰ যোগেদি দূৰদৰ্শন কেন্দ্ৰৰ পৰা বিভিন্ন ধৰণৰ বিষয় সম্প্ৰচাৰিত হয়, বিভিন্ন ধৰণৰ বিষয়ৰ আলোচনা হয় আৰু এই আলোচনাসমূহৰ যোগেদি আমি কি কৰিব পাৰোঁ, সেই আলোচনাসমূহ আমি বাস্তৱ ৰূপৰ ধৰণে আমি তাক চাব পাৰোঁ আৰু সেই আলোচনাৰ আমি কাণেৰেও শুনিব পাৰোঁ। আন এটা গুৰুত্বপূৰ্ণ দৃশ্য শ্ৰব্যমূলক মাধ্যম হৈছে যে কম্পিউটাৰ। আমি কম্পিউটাৰৰ ব্যৱহাৰ সম্পৰ্কে আমি সকলোৱে জানো যে কম্পিউটাৰৰ যোগেদিও আমি বিভিন্ন ধৰণৰ তথ্য চকুৰে চাই আৰু কাণেৰে শুনি আমি লাভ কৰিব পাৰোঁ আৰু এই কম্পিউটাৰত আমি বিভিন্ন ধৰণৰ তথ্য লিখিবও পাৰোঁ আৰু লিখি তাক মুদ্ৰণ কৰি আমি তাক ব্যৱহাৰ কৰিব পাৰোঁ। এতিয়া আহিছোঁ আমি মাল্টিমিডিয়া প্ৰয়োগৰ যোগাত্মক দিশ সম্পৰ্কে জানিবলৈ, অৰ্থাৎ আমাৰ শ্ৰেণীকোঠাত মাল্টিমিডিয়া প্ৰয়োগৰ যোগেদি কি কি আমাৰ লাভ হ'ব পাৰে সেই সম্পৰ্কে কিছু জ্ঞান পাবলৈ। অৰ্থাৎ মাল্টিমিডিয়া প্ৰয়োগৰ যোগেদি আমি কিয় কৰোঁ মাল্টিমিডিয়া প্ৰয়োগ, তাৰ যোগেদি মাল্টিমিডিয়া প্ৰয়োগ কৰাৰ লগে লগে কি কি লাভ হ'ব পাৰে আমাৰ, যেনে প্ৰথম হ'ব পাৰে যে শিক্ষাদান আৰু শিক্ষা আহৰণ সহজ কৰি তোলে। অৰ্থাৎ মাল্টিমিডিয়া প্ৰয়োগে শিক্ষানুষ্ঠানত এখনত কোনো এটা বিষয় সম্পৰ্কে যেতিয়া শিক্ষক এগৰাকীয়ে শিকাৰুসকলক শিকাবলৈ যায় আৰু যেতিয়া শিকাৰুসকলে সেই বিষয় সম্পৰ্কে জ্ঞান আহৰণ কৰিবলৈ চেষ্টা কৰে, এই যিটো প্ৰক্ৰিয়া এই প্ৰক্ৰিয়াটোক অতি সহজ সাধ্য কৰি তোলে। কাৰণ কোনো এটা বিষয় সম্পৰ্কে ছাত্ৰ ছাত্ৰীসকলে চাক্ষুষভাৱে দৰ্শন কৰিব পাৰে আৰু কাণেৰে শুনি জ্ঞান আয়ত্ত কৰিব পাৰে। গতিকে য'ত এই দুয়োটা প্ৰক্ৰিয়া অৰ্থাৎ শ্ৰৱণ প্ৰক্ৰিয়া আৰু দৰ্শন প্ৰক্ৰিয়া থাকে, সেই ক্ষেত্ৰত কি হয় যে বিষয় এটা সম্পৰ্কে ছাত্ৰ ছাত্ৰীসকলে অধিকভাৱে জ্ঞান আহৰণ কৰাত সহায়ক হয়। দ্বিতীয় যোগাত্মক দিশ হৈছে যে ছাত্ৰ ছাত্ৰীসকলৰ মনোযোগ আকৰ্ষণ কৰাত সহায় কৰে। অৰ্থাৎ যেতিয়া আমি দেখোঁ যে যেতিয়া আমি কোনো এটা দৃশ্য আমি চাবলৈ যাওঁ বা চকুৰে দেখোঁ, সেই দৃশ্যটোৱে বিভিন্ন ধৰণৰ মুভমেণ্ট বা গতিয়ে আমাক আকৰ্ষণ কৰে, আমাৰ দৃষ্টিক আকৰ্ষণ কৰে আৰু তাৰ লগে লগে সেই বিষয়টো সম্পৰ্কে কেতিয়াবা আমি জানিবলৈ অধিক আগ্ৰহান্বিত হওঁ বা নতুবা সেই দৃশ্য বা সেই দৃশ্যৰ গতিয়ে আমাৰ মনটো আকৰ্ষিত কৰে আৰু আমি নজনাকৈয়ে সেই বিষয়টো সম্পৰ্কে আমি জ্ঞান আহৰণ কৰোঁ। ধৰক মই এটা সাধাৰণ উদাহৰণ দিব বিচাৰিছোঁ। আমি আমাৰ ঘৰত দেখিছোঁ যে আমাৰ ঘৰত যিসকল সৰু ল'ৰা ছোৱালী আছে, সেই ল'ৰা ছোৱালীসকলে কাৰ্টুনৰ প্ৰতি অধিক আগ্ৰহান্বিত। আমি দেখিছোঁ যে আমি এটা কথা গুৰুত্বপূৰ্ণভাৱে আমি লক্ষ্য কৰোঁ যে আমি প্ৰায় লক্ষ্য কৰোঁ যে ধৰা হওক অসমৰ এটা সৰু ল'ৰা বা এজনী সৰু ছোৱালীয়ে কেৱল অসমীয়া জানে, কিন্তু যেতিয়া কাৰ্টুন চায় বা কাৰ্টুনৰ যোগেদি দূৰদৰ্শনৰ যোগেদি সম্প্ৰচাৰিত বিভিন্ন ধৰণৰ কাৰ্টুন দৰ্শন কৰে আৰু সেই দৰ্শন কৰাৰ লগে লগে সেই ল'ৰা বা ছোৱালীজনীয়ে অতি সহজভাৱে হিন্দী ভাষাটো আয়ত্ত কৰিবলৈ সক্ষম হয়। গতিকে আমি দেখিছোঁ যে কাৰ্টুনৰ সেই গতিয়ে, সেই ছবিৰ গতিয়ে সেই ল'ৰা বা ছোৱালীটো হিন্দী ভাষা আয়ত্ত কৰাৰ ক্ষেত্ৰত সহায় আগবঢ়াব পাৰিছে। গতিকে যে মাল্টিমিডিয়া প্ৰয়োগৰ যোগেদি আমি ছাত্ৰ ছাত্ৰীসকলৰ মনোযোগ আকৰ্ষণ কৰিব পাৰোঁ আৰু ছাত্ৰ ছাত্ৰীসকলে নজনাকৈ আমি বা ছাত্ৰ ছাত্ৰীসকলৰ মানসিক অৱস্থাৰ অনুসৰি আমি তেওঁলোকক বিভিন্ন ধৰণৰ বিষয়ৰ জ্ঞান দিব পাৰোঁ। তৃতীয় যোগাত্মক দিশ হৈছে যে শিক্ষাদানৰ বাবে প্ৰয়োজনীয় বাতাৱৰণ সৃষ্টি কৰে। অৰ্থাৎ যিকোনো বাতাৱৰণতে শিক্ষা আহৰণ কৰাটো সকলো সময়তে সহজসাধ্য নহয়। কোনো এটা বিষয় সম্পৰ্কে জ্ঞান আহৰণ কৰিবলৈ হ'লে উপযুক্ত বাতাৱৰণ এটা সৃষ্টি কৰাটো প্ৰয়োজন, বা নিৰ্দিষ্ট বা উপযুক্ত বাতাৱৰণ এটাতহে বা পৰিৱেশতহে কোনো এজন শিকাৰুৱে কোনো এটা বিষয় সম্পৰ্কে জ্ঞান আহৰণ কৰিবলৈ সক্ষম। উপযুক্ত বাতাৱৰণত নিৰ্দিষ্ট লক্ষ্য অতিক্ৰম কৰাৰ ক্ষেত্ৰত বাধা পাব পাৰে। গতিকে মাল্টিমিডিয়াৰ প্ৰয়োগে
শিক্ষানুষ্ঠান এখনত সুন্দৰ বাতাবৰণ বা পৰিৱেশ সৃষ্টি কৰাত সহায় কৰে। চতুৰ্থ গুৰুত্বপূৰ্ণ যোগাত্মক দিশ হৈছে যে ভিন্ন দক্ষতা সম্পন্ন ছাত্ৰ ছাত্ৰী থকা শ্ৰেণীকোঠাৰ বাবে ই অধিক উপযোগী। অৰ্থাৎ আমি জানো যে প্ৰতিজন ছাত্ৰ ছাত্ৰীৰে মানসিক ক্ষমতা সদায় একে নহয়। আমি ধৰা হওক এটা শ্ৰেণীকোঠাত এজন ছাত্ৰ ছাত্ৰী আছে আৰু শিক্ষক এজনে কি কৰিব লাগিব, সেই এশজন ছাত্ৰ ছাত্ৰীৰ মানসিক ক্ষমতা এশ ধৰণৰ বুলি ভাবিব লাগিব। কাৰণ প্ৰতিজন শিকাৰুৱে বিভিন্ন পৰিৱেশৰ পৰা শিক্ষানুষ্ঠানলৈ শিক্ষা গ্ৰহণ কৰিবলৈ আহে আৰু তেওঁলোকৰ দৈহিক অৱস্থা বা মানসিক অৱস্থা বেলেগ বেলেগ ধৰণৰ হয়। পঞ্চম গুৰুত্বপূৰ্ণ যোগাত্মক দিশ হৈছে বিমূৰ্ত ধাৰণাক মূৰ্ত কৰি তোলে। অৰ্থাৎ আমি জানো যে আমাৰ জীৱনত বা আমাৰ মানসিক অৱস্থাৰ অনুসৰি বিভিন্ন ধৰণৰ বিমূৰ্ত ধাৰণা আমাৰ শৈক্ষিক প্ৰক্ৰিয়াত বা আমাৰ শিক্ষানুষ্ঠানত আমি প্ৰয়োগ কৰোঁ আৰু এই ধৰণৰ বিমূৰ্ত ধাৰণাবিলাকক আমি মাল্টিমিডিয়াৰ যোগেদি আমি কি কৰিব পাৰোঁ যে ছাত্ৰ ছাত্ৰীসকলৰ সন্মুখত বা শ্ৰেণীকোঠাত আমি মূৰ্ত কৰি তুলিব পাৰোঁ। আন এটা গুৰুত্বপূৰ্ণ যোগাত্মক দিশ হৈছে যে মাল্টিমিডিয়াৰ প্ৰয়োগে ই সময় আৰু শক্তি লাঘৱ কৰে। ইয়াৰ যোগেদি আমি বহুত কম সময়তে আমি ভিন্ন বিষয় সম্পৰ্কে বা কোনো এটা বিষয়ৰ বিভিন্ন দিশ সম্পৰ্কে আমি আলোচনা কৰিব পাৰোঁ বা ছাত্ৰ ছাত্ৰীসকলৰ সন্মুখত উপস্থাপন কৰিব পাৰোঁ আৰু ইয়াৰ যোগেদি আমি কি কৰিব পাৰোঁ, অতি সহজ সাধ্যভাৱে বিষয় উপস্থাপন কৰিব পাৰোঁ। চ' আজিলৈ মাল্টিমিডিয়া সম্পৰ্কে বা শিক্ষানুষ্ঠানত মাল্টিমিডিয়াৰ প্ৰয়োগৰ যোগেদি আমি কেনেধৰণে আমি বিষয় সম্পৰ্কে আমি ছাত্ৰ ছাত্ৰীসকলৰ সন্মুখত বিভিন্ন দিশ সম্পৰ্কে উপস্থাপন কৰিব পাৰোঁ আৰু মাল্টিমিডিয়াৰ ফলত আমাৰ কি কি লাভ হ'ব পাৰে এই সম্পৰ্কে আলোচনা কৰিলোঁ আৰু আমাৰ ধাৰণা আজি আমাৰ এই আলোচনাৰ যোগেদি আপোনালোক যথেষ্ট উপকৃত হ'ব। ধন্যবাদ।